বর্তমান গৈছোঁ গৰমাই ছাইডৰ পৰা আমি মৰিগাঁও গৈ আছোঁ। এইখিনি হৈছে সৌজাৰীৰ লগত গোটেই ৰাস্তাটো ইতিমধ্যে বৈ গৈছে পানী অভাৱ সোঁত আৰু এটা ভয় লগা দৃশ্য কাৰণ ৰাস্তা এইটো পাৰে যথেষ্ট পানী এইপিনে যিমান পানী আছে এইটো পাই পানী নাই কাৰণ প্ৰায় 4-5 ঘাট মান এইপিনে ডাউন হৈ আছে। এটা খণ্ডে ৰাস্তাটো হয়তো ছিগিব পাৰে এটা খণ্ডে হৈ আছে। এই দেখিছে কিমান অভাৱ সোঁত আৰু এইপিনে মাছ মাৰি আছে। এইবাৰ কিন্তু পানীটো প্ৰায় এই চাইডৰ পৰা গৈছে সেইকাৰণে অভাৰ এইপিনে অভাৰ প্ৰেচাৰ পাইছে। আমাৰ তাত পানীটো হৈছে কিন্তু হ'লেও এনেকুৱা পানী হোৱা নাই কাৰণ যথেষ্ট ডাউন হৈ আছে। আমাৰ কাৰণ লগতে বিলখন আছে, বিলৰ পৰা প্ৰায় ব্ৰহ্মপুৰ যে টানি আছে পানীটো কাৰণ ব্ৰহ্মপুৰ ডাউন হৈ আছে। সেই পানী আমাৰ তাত ইমান নাই। কিন্তু এই চাইডে চাওক ইতিমধ্যে প্ৰায় মৰিগাঁও প্ৰায় জেগাতে ঘৰ গৈছে, ইয়াত চাই বিদায় খেলিছে। সম্পূৰ্ণ এই চাইডটো মানে দেখিব বেয়া লগা হৈছে কাৰণ একদম পৰিস্থিতি একেবাৰে বেয়া। গোটেই দুই চাইড মানে প্ৰতিষ্ঠানে ঘৰ সম্পূৰ্ণ হৈ গৈছে, মানুহ থকা খোৱা অসুবিধা হৈছে, প্ৰায় মানুহ ৰাস্তা উঠি আহিছে। এইটো এটা নামঘৰ, নামঘৰটো অলপ যেনেকৈ আছে। বাকী দেখিছে এই ৰাইজ টিকপাত টিকপাত আনি আৰু ৰাইজ ৰাস্তাত উঠিছে কাৰণ ৰাস্তাতকৈ গাঁও বোলো সম্পূৰ্ণ ডাউন কাৰণ টাউনৰ পৰা গম পায় আপোনালোকে ৰাস্তাবিলাক ওখ, গাঁও মানুহবোৰ যিবোৰ থাকে মানুহবোৰ ঘৰবোৰ ডাউনত থাকে, সেইবাবে মানে ৰাস্তা নবৌতে মানে কি ঘৰবোৰ বোৱে। কিন্তু আমাৰ তাত নহয়, ৰাস্তাতকৈ আমাৰ ঘৰবোৰ ওখ থাকে সেইকাৰণে ইমান এটা হেৰি নহয়। এইটো হৈছে মেইন ৰাস্তা, মেইন ৰাস্তাৰ লগত দেখিছে মেইন ৰাস্তা ওলাই আছে কিন্তু গাঁও সম্পূৰ্ণ বোৱা গৈছে। এইবিলাক এয়া বাচনাঘাট, বাচনাঘাটৰ দৃশ্য এইখিনি দুই চাইড সম্পূৰ্ণ পানী, মানুহ বোৱা গৈছে ইতিমধ্যে ঘৰ বোৱা সম্পূৰ্ণ গোটেই ৰাস্তা বন্ধ উঠি আহিছে। এইবাৰ কিন্তু খুবেই দুখ লগা পৰিস্থিতি হৈছে কাৰণ চাৰিও দুখে কম বেছি হ'লেও পানীটো হৈছেই কাৰণ এইবাৰ যেনেকৈ ব্ৰহ্মপুত্ৰৰ তেনেকৈ আমাৰ হিচাপে জোৰটো কম কিন্তু কলং কপিলি যিবোৰ ধৰক পাহাৰ পৰা নামি অহা পানীবিলাক বেছি অভাৰ জোৰ কাৰণ এইপিনে দেখিছে কাৰণ এই চাইডে আমাৰ হেৰি কিবা ব্ৰহ্মপুত্ৰৰ পানীটো উঠিলে তেনেকৈ পানী নহয় কিন্তু এই চাইডে এতিয়া এইপিনে কলং কপিলি উঠাৰ কাৰণে অভাৰ পানী হৈ গৈছে। সেইকাৰণে সম্পূৰ্ণ টাউন এলেকা যিবোৰ আছে সম্পূৰ্ণ ঘৰ দুৱাৰ সকলো বোৱা গৈছে। আৰু আজি আমি দেখাইছোঁ আপোনালোকক মৰিগাঁও দৃশ্যবোৰ, মৰিগাঁও দৃশ্য গতিকে মানে বেয়া লগা দৃশ্য হৈছে। ৰাস্তাবোৰ আছে কিন্তু বাকী ঘৰ দুৱাৰ সকলোবোৰ মানে পানীয়ে খুৱাই দিছে কাৰণ মানুহবোৰ ৰাস্তাত আহিবলগীয়া হৈছে। গতিকে ভিতৰবোৰ চাই থকা আমি দেখুৱাই আছোঁ, সুন্দৰ দৃশ্যবোৰ দেখুৱাই আছোঁ, আমাৰ মৰিগাঁও দৃশ্যবোৰ দেখুৱাই আছোঁ, গতিকে ভিতৰ চাই থাকোঁ। এইপিনে আহিবলগীয়া হ'লে বিশেষ কাৰণ এটা তাত আহি দেখিছোঁ মানে পানীটো অভাৱ, মানে ভবা নাছিলোঁ এই চাইডে ইমান পানী হৈছে বুলি কাৰণ আমাৰ সেইপিনেও পানী হয় কিন্তু এনেকুৱা পানী হোৱা নাই। ভাবি দেখিলোঁ আৰু ফাৰ্ষ্ট কথা সেই ভিডিঅ'টো বনালোঁ। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহিব আৰু আমি এইখিনি ভিডিঅ'খিনি সামৰি মাৰিছোঁ। বাই বাই।